নমস্কাৰ আজি আমাৰ স্পোকেন ইংলিছ থিওৰি ক্লাছৰ স্টেপ 8ত মই আপোনালোকক কম আমি মে বি মে হেভ কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আৰু যদি আমি বাক্য এটাত মে বি মে হেভ ব্যৱহাৰ কৰো বাক্যটোৱে কেনে ধৰণৰ অৰ্থ প্ৰকাশ কৰে যদি আপোনালোকে মে বি মে হেভৰ প্ৰত্যেকটো ইউজৰ বিষয়ে জানিব বিচাৰে তেতিয়া প্লিজ ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব শেষলৈকে চালে আপোনালোকে ডেফিনেটলি গম পাব আপোনালোকে কেনে ধৰণে মে বি মে হেভ ইউজ কৰিব লাগে আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব আৰু ভিডিওটো শেষলৈকে চাই আপোনালোকে মে হেভ ইউজ কৰি এটা সুন্দৰ বাক্য কমেন্ট বক্সত লিখিবলৈ নাপাহৰিব সো আহক এটা ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল মে আমি বিভিন্ন কাৰণত ইউজ কৰো আমি কি কাৰণত ইউজ কৰো তাৰ বিষয়ে জানিবলৈ হলে আপোনালোকে এই এক্সাম্পল কেইটা ভালদৰে চাব লাগিব সো ফাৰ্স্ট আমি মে ইউজ কৰো যেতিয়া আমি কাৰোবাৰ আশীৰ্বাদ কৰো কাৰোবাক যেতিয়া আশীৰ্বাদ কৰো তুমি দীৰ্ঘদিন জীয়াই থকা তুমি তোমাক ভগৱানে মংগল কৰক এনে ধৰণৰ বাক্য যেতিয়া আমি কবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি মে ইউজ কৰিব লাগে সো কেনে ধৰণে ইউজ কৰিম আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পলটো চাওক মে গড ব্লেছ ইউ আমি বাক্যটোৰ আৰম্ভণিতে মে মডেল ভাৰ্বটো ইউজ কৰিলো সো এনে ধৰণে আপোনালোকে বাক্যখিনি ফৰ্ম কৰিব লাগিব মে গড ব্লেছ ইউ সেকেন্ড এক্সাম্পলটো চাওক কি কৈছে মে ইউ লিভ লং তুমি দীৰ্ঘদিন জীয়াই থকা এনে ধৰণে কবলৈ যাওঁতে আমি মে ইউ লিভ লং ব্যৱহাৰ কৰিলো এতিয়া চাও আমি মেৰ নেক্সট ইউজটো নেক্সট আমি মে ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কোনো সম্ভাৱনাৰ কথা বুজাবলৈ যাওঁ আমি ক'ব পাৰো যে তাই আজি যাবও পাৰে বা আমি ক'ব পাৰো তাই আজি নাযাব চাগে এনে ধৰণৰ যেতিয়া বাক্য ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি মে ইউজ কৰিব লাগে সো কেনে ধৰণে ইউজ কৰিম দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she may not go today 3 নম্বৰ এক্সাম্পলটো চাওক আপোনালোকে she may not go today তাই আজি নাযাব চাগে বুলি কওঁতে আমি may not ইউজ কৰিলো আমি যেতিয়া মডেল ভাৰ্ব ইউজ হোৱা সেন্টেন্স এটা যেতিয়া আমি নেগেটিভ কৰিব লগা হয় তেনে ক্ষেত্ৰত আমি মডেল ভাৰ্বটোৰ পাছতে not to ইউজ কৰিব লাগে সো মই বাক্যটো ক'লো যে she may not go today তাই আজি নাযাব চাগে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he may invite me to the party he মোক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিব চাগে আমি সম্ভাৱনা ব্যক্ত কৰিছো আমি নিশ্চিত হৈ কোৱা নাই মই সম্ভাৱনা ব্যক্ত কৰিছো যে তাই আজি নাযাব চাগে তাই যাবও পাৰে নাযাবও পাৰে কোনো নিশ্চিত নহয় মই আইডিয়া কৰিছো তাই আজি নাযাব চাগে সো নেক্সট সেন্টেন্সটো কৈছো যে he may invite me to the party he মোক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিব চাগে মই সম্ভাৱনা ব্যক্ত কৰিছো মই নিশ্চিত নহয় এনে ধৰণে আমি মে ইউজ কৰিব পাৰো নেক্সট আমি মে ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা ক'ব বিচাৰো যে মই এটো কৰিব পাৰো নে মই আমুকলৈ যাব পাৰো নে মই আমুকটো লিখিব পাৰো নে এনে ধৰণৰ বাক্য যেতিয়া কওঁ এনে ধৰণৰ বাক্যবোৰ কি বুজায় অনুৰোধ বুজায় যেতিয়া আমি ৰিকুৱেষ্ট কৰো ৰিকুৱেষ্টৰ কাৰণে আমি মে ইউজ কৰো আমি ৰিকুৱেষ্টৰ কাৰণে কেনে ধৰণে মে ইউজ কৰো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে আমি ৰিকুৱেষ্টৰ কাৰণেও মে ইউজ কৰিম কেনে ধৰণে ইউজ কৰিম এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে 5 নম্বৰ এক্সাম্পলটো মে আই সিট হিয়াৰ মই ইয়াত বহিব পাৰো নে বুলি কৈছো মে আই সিট হিয়াৰ মই ইয়াত বহিব পাৰো নে এনে ধৰণৰ বাক্য যেতিয়া আমি ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কম যে মে আই সিট হিয়াৰ মই ইয়াত বহিব পাৰো নে এই এনেকুৱা ক্ষেত্ৰত আমি যেতিয়া ৰিকুৱেষ্ট কৰিছো মই আপোনাৰ এইখিনিত বহিব পাৰো নে তেনেকুৱা ক্ষেত্ৰত কৈছো মে আই সিট হিয়াৰ মই ইয়াত বহিব পাৰো নে তাৰপিছত নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে মে আই ৰাইট এ লেটাৰ মই এখন চিঠি লিখিব পাৰো নে বুলি কৈছো সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো যে মে আই ৰাইট এ লেটাৰ যদি আমি এই বাক্যকেইটা যেতিয়া আমি উত্তৰ দিবলৈ যাওঁ মই ফাৰ্স্ট কৈছো যে মে আই সিট হিয়াৰ মই ইয়াত বহিব পাৰো নে মই ধৰি লওক মোক অন্যজন ব্যক্তিয়ে কৈছে যে yes you may sit here তো আপুনি ইয়াত বহিব পাৰে সো এনে ধৰণে ক'ব পাৰে যদি মোক অন্যজন ব্যক্তিয়ে কয় যে আপুনি ইয়াত বহিব নোৱাৰে you may not sit here নেক্সট এক্সাম্পল কি হৈছে may I write a letter মই এখন চিঠি লিখিব পাৰো নে yes you may হয় তুমি পাৰা যদি নোৱাৰা no you may not নাই তুমি নোৱাৰা এনে ধৰণে আমি মে ইউজ কৰি আমি ৰিকুৱেষ্টটো কৰিব পাৰো বা তাৰ এনসাৰো আমি দিব পাৰো নেক্সট আমি চাও মে বি আমি কেতিয়া ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কোনো সম্ভাৱনাৰ কথা কম যেনে ধৰণে আমি ক'ব পাৰো যে হি শুই আছে চাগে হি খেলি আছে চাগে এনে ধৰণৰ বাক্য যেতিয়া আমি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি মে বি আৰু ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ইউজ কৰিব লগা হয় সো মই যদি এটা এক্সাম্পল কওঁ যে আপুনি কোনোবা এজন ল'ৰাৰ বিষয়ে মোক সুধিছে যে আমুক ল'ৰাজন এতিয়া ক'ত আছে বাৰু মই কৈছো যে হি বৰ্তমান ঘৰত শুই আছে চাগে এনে ধৰণৰ বাক্য যেতিয়া আমি ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত
ক্ষেত্ৰত আমি মে বি ইউজ কৰিব লাগে মে বি আৰু ভাৰ্বৰ ফৰ্থ ফৰ্ম হি শুই আছে চাগে ইট মিন্স এটা কণ্টিনিউৱাছ একশ্যনৰ কথা ক'লো সো যেতিয়া আমি সম্ভাৱনাযুক্ত কোনো কণ্টিনিউৱাছ একশ্যনৰ কথা ক'ম তেনেকুৱা ক্ষেত্ৰত আমি মে বি ইউজ কৰিব লাগে সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল কেইটা চাওক সো ফাৰ্স্ট এক্সাম্পল চাওক ফাৰ্স্ট এক্সাম্পল কি কৈছে হি মে নট বি ষ্টাডিং এই বাক্যটো চাওক হি মে নট বি ষ্টাডিং এই 7 নম্বৰ এক্সাম্পলটো চাওক হি মে নট বি ষ্টাডিং হি মে নট আমি চাওক এই বাক্যটো নিগেটিভত কৈছো নিগেটিভত কোনটা কি কলো হি সাবজেক্ট মে নট ইউজ কৰিলো হি মে নট বি ষ্টাডিং হি পঢ়ি থকা নাই চাগে আপুনি ধৰক কোনোবা এজন লৰাৰ কথা সুধিছে যে হি কি কৰি আছে বাৰু আপুনি কৈছে হি পঢ়ি আছে নেকি বাৰু মই উত্তৰটো দিছে যে হি পঢ়ি থকা নাই চাগে সো তেনে ক্ষেত্ৰত মই বাক্যটো ক'লো যে হি মে নট বি ষ্টাডিং হি পঢ়ি থকা নাই চাগে নেক্সট এক্সাম্পল চাওক 8 নম্বৰ নেক্সট 8 নম্বৰ এক্সাম্পলটো কি কৈছে সি মে বি প্লেইং উইথ দেম সি মে বি প্লেইং উইথ দেম আপুনি কোনোবা এজন ছোৱালী কথা যে তাই কি কৰি আছে চাগে এতিয়া সো এনে ধৰণে আপুনি যেতিয়া সুধিছে তেতিয়া অন্যজন ব্যক্তিয়ে আপোনাক কৈছে যে তাই বৰ্তমান লগৰীয়া বান্ধৱীৰ লগত খেলি আছে চাগে বা হিহঁতৰ লগত খেলি আছে চাগে সো তেনে ক্ষেত্ৰত আমি বাক্যটো কেনে ধৰণে ক'লো সি মে বি প্লেইং উইথ দেম তাই হিহঁতৰ লগত খেলি আছে চাগে যেতিয়া আমি সম্ভাৱনাযুক্ত কোনো এটা কন্টিনিউয়াস ঘটনাৰ কথা বা কন্টিনিউয়াস বৰ্তমান চলি থকা ঘটনাৰ সম্ভাৱনা ব্যক্ত কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি মে বি আৰু ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ইউজ কৰোঁ এতিয়া চাওঁ মেৰ নেক্সট ইউজ তো নেক্সট আমি কি কাৰণে ইউজ কৰোঁ নেক্সট আমি মে বি ইউজ কৰোঁ যেতিয়া আমি কোনো এজন ব্যক্তি বা কোনো এটা বস্তুৰ স্থিতিৰ কথা ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি মে বি ইউজ কৰোঁ যেনে আমি ক'ব পাৰোঁ যে তাই বৰ্তমান অফিচত আছে চাগে তাই বৰ্তমান অফিচত আছে চাগে সেই তেনে ধৰণৰ বাক্য ক'বলৈ যাওঁতে আমি মে বি ইউজ কৰিব লগা হয় সো এটা এক্সাম্পল চাওক মই যদি কওঁ আপোনাক যে আপুনি মোৰ পেনটো দেখিছিলে নেকি আপুনি মোৰ পেনটো দেখিছিলে নেকি আপুনি কৈছে যে পেনটো টেবুলত আছে নেকি টেবুলত আছে চাগে এনে ধৰণে কৈছে আপুনি কৈছে যে পেনটো টেবুলত আছে চাগে সো আপুনি কেনে ধৰণে ক'ব ইট মে বি অন দ্য টেবল ইট মে বি অন দ্য টেবল মানে কলমটো টেবুলত থাকিব পাৰে কলমটো টেবুলত আছে চাগে এনে ধৰণৰ অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁতে আমি মে বি ইউজ কৰিলো সো এটা আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে সি মে বি এট অফিচ এই 9 নম্বৰ এক্সাম্পলটো সি মে বি এট অফিচ তাই অফিচত আছে চাগে বাক্যটো কৈছে সি মে বি এট অফিচ ইট মিন্স তাই অফিচত আছে চাগে বা তাই অফিচত থাকিব পাৰে এনে ধৰণৰ অৰ্থ প্ৰকাশ কৰে সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি কৈছে he may not be at home he may not be at home he ঘৰত নাই চাগে হি বৰ্তমান সময়ত ঘৰত নাই চাগে বৰ্তমান সময়ৰ কথা কৈছে বৰ্তমান সময়ৰ স্থিতিৰ কথা বৰ্ণনা কৰিছে সি মে বি এট অফিচ তাই অফিচত আছে চাগে বুলি ক'লো আৰু নেক্সট এক্সাম্পল কি কৈছে হি মে নট বি এট হোম হি মে নট বি এট হোম হি বৰ্তমান ঘৰত নাই চাগে এনে ধৰণৰ অৰ্থ প্ৰকাশ কৰিবলৈ যাওঁতে আমি মে বি ইউজ কৰোঁ যেতিয়া আমি বৰ্তমানৰ স্থিতিৰ কথা কওঁ তেনেকুৱা ক্ষেত্ৰত মে বি ইউজ কৰোঁ এতিয়া চাওঁ আমি মেৰ অন্য কিছুমান ইউজ এটা চাও আমি মে হেভ আমি কেনে ধৰণে ইউজ কৰিব পাৰো আমি কেতিয়াবা এনেকুৱা কিছুমান সিচুৱেচন পাওঁ ধৰক মই আপোনাক কৈছো আপুনি আজি ঘৰলৈ খুচকাৰি যাব লগা হ'ব পাৰে আপুনি আজি অফিচৰ পৰা ঘৰলৈ খুচকাৰি যাব লগা হ'ব পাৰে মই নিশ্চিত নহয় মই আইডিয়া কৰিছো আপুনি খুচকাৰি যাব লগা হ'ব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি সেই বাক্যটো কেনে ধৰণে কম সেই বাক্যটো ক'বলৈ যাওঁতে আমি সেই বাক্যটোত মে হেভ ইউজ কৰিব লাগিব আৰু মে হেভৰ লগত আমি টু ইউজ কৰিব লাগিব আমি কেনে ধৰণে ইউজ কৰিম তাৰ বাবে আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চালে সহজে বুজি পাব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she may have to go home on foot চাওক বাক্যটো চাওক she may have to আমি may have to ইউজ কৰিলো এই বাক্যটোত তাৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম she may have to go home on foot তাই ঘৰলৈ খুচকাৰি যাব লগা হ'ব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো she may have to go home on foot আপোনালোকে এনে ধৰণৰ বাক্য প্ৰেক্টিছ কৰিবলৈ আৰম্ভ কৰক আপোনালোকে যিমান এনে ধৰণৰ বাক্য প্ৰেক্টিছ কৰিব হিমান আপোনালোকে শিকিব পাৰিব আপোনালোকে যদি এনে ধৰণৰ সেন্টেন্সবোৰ ষ্ট্ৰাকচাৰবোৰ মনত ৰাখি থয় সেই কথাবোৰ কোনোবা এজন ব্যক্তিৰ আগত ক'ব লগা হয় তেনে ক্ষেত্ৰত আপুনি এই ষ্ট্ৰাকচাৰটো মনত পেলাব নোৱাৰে আপুনি এই ষ্ট্ৰাকচাৰটো প্ৰেক্টিছ কৰিব লাগিব এনে ধৰণৰ বিভিন্ন বাক্য প্ৰেক্টিছ কৰক আপুনি ডেফিনেটলি সহজে ক'ব পাৰিব নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he may have to বাক্যটো চাওক he may have to তাৰ পিছত আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ইউজ কৰিলো টক he may have to talk to her হি তাই লগত কথা পাতিব লগা হ'ব চাগে হি তাই লগত কথা পাতিব লগা হ'ব চাগে ধৰক মানুহজনে ছোৱালীজনীৰ লগত কথা নেপাতে কিন্তু আজি এনেকুৱা এটা সিচুৱেচন আহিলে সেই মানুহজনে সেই ছোৱালীজনীৰ লগত কথা পাতিব লগা হ'ব পাৰে বা হ'ব চাগে তেনে ধৰণৰ কথা বাক্য যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি কম যে he may have to talk to her he may have to talk to her আমি এনে ধৰণে এই বাক্যবোৰ
ক'ব লাগিব নেক্সট আমি may have ইউজ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা কোনোবা এটা পাষ্টৰ সম্ভাৱনাৰ কথা ক'বলৈ যাওঁ ধৰক আপুনি আজি কৈছে যে আজি বৰষুণ দিব পাৰে আজি বৰষুণ দিব পাৰে আপুনি ক'ব যে it may rain today বা it may rain tonight এনে ধৰণে আপুনি ক'ব পাৰে it may rain tonight আজি ৰাতিলৈ বৰষুণ দিব পাৰে আপুনি ৰাতিপুৱা চোতালত পানী দেখিছে পানী দেখি আপুনি অনুমান কৰিছে যে যোৱা ৰাতি বৰষুণ দিছিল চাগে নতুবা চোতালখন কোৰ পৰা তিতিব সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব পাৰে যে it may have rained yesterday it may have rained yesterday সো এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল কেইটা হতে বুজক সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে she may have reached home on time বাক্যটো চাওক she may have reached home on time তাই সময়মতে ঘৰ আহি পাইছিল সাগে সো এই বাক্যটো চাওক পাইছিল সাগে বুলি কৈছে she may have reached home তাই ঘৰ আহি পাইছিল সাগে on time সময়মতে তাই সময়মতে ঘৰ আহি পাইছিল সাগে এতিয়া এই বাক্যটোত মন কৰিব লগা কথা হল কি আমি see subject may have আমি ইউজ কৰিলো তাৰ পিছত may have ৰ পিছত যিটো verb ইউজ কৰিছো reached আমি verb ৰ third form ইউজ কৰিছো সদায় may have ৰ পিছত আমি verb ৰ third form ইউজ কৰিব লাগিব সো এতিয়া চাওক নেক্সট এক্সাম্পলটো কি কৈছে he may not have invited her to the party he may not have আমি নেগেটিভত কলো he may not have কলো he may not have তাৰপিছত চাওক ভাৰ্বৰ থাৰ্ড ফৰ্ম invited to the party so এই বাক্যটো চাওক he may not have invited her to the party he তাইক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিয়া নাছিল সাগে বাক্যটো কি অৰ্থ প্ৰকাশ কৰিছে তেখেতে তা মহিলা গৰাকীক পাৰ্টিটোলৈ নিমন্ত্ৰণ দিয়া নাছিল সাগে যেতিয়া নাছিল সাগে সম্ভাৱনা আপুনি অতীতৰ কোনোবা এটা ঘটনাৰ ওপৰত আপুনি সম্ভাৱনা ব্যক্ত কৰিছে তেনেকুৱা ক্ষেত্ৰত may not have বা may have তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰিব লাগিব আজিৰ এই ভিডিওটোত মেৰ বিষয়ে ইমানখিনিয়ে কলো আপোনালোকে হয়তো নিশ্চয় জানিব পাৰিলে may have বা may be আমি কেনে ধৰণে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু কমেন্ট বক্সত may have ইউজ কৰি এটা সুন্দৰ বাক্য লিখি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আনি থাকো আপোনালোকে ভিডিওখিনি চাব পাৰিব আৰু সকলোখিনি কথা জানিব পাৰিব সো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও